गणित तो बहुत शर्माती है, तुझे को शर्म क्यों आती है? তো হে গাইস, আপোনালোকে কি খবৰ? আশা কৰো সবৰে ভালে আছে। আৰু মোৰ আজি প্ৰথম কলেজ, মানে ফাৰ্ষ্ট ডে কলেজ। তো আজি কলেজটো যাম, চাম কেনে লাগে। আৰু আপুনি যোনখন থাম্বনেইল বা ফটোত ক্লিক কৰি পেলাই আহিছে ভিডিঅ' চাবলৈ, এইখিনি সব দেখাম। আৰু মই এতিয়া ফাৰ্ষ্ট ইয়াৰ পঢ়ি আছোঁ, ফাৰ্ষ্ট ইয়াৰ জাষ্ট মেট্ৰিকটো দি পেলাই ফাৰ্ষ্ট ইয়াৰ পাইছোঁ এতিয়া। আৰু ছেকেণ্ড ইয়াৰ হাই ছেকেণ্ডেৰী সব ৰুম দেখাম, চাই যাব। এইখনে হৈছে আমাৰ মৰমৰ গিলাধাৰী চেণ্টাৰ। আৰু গাইছ, আপোনালোকক ইয়াতে বস্তু এটা ৰাখাইটো মই, মানে এইটো আমাৰ নতুনকৈ ষ্টেডিয়াম এটা বনাই আছে। ইয়াত ফুটবল, ক্ৰিকেট, মানে যি খেলে সেইটোৱে হ'ব। আৰু এইটো ডিষ্ট্ৰিক্টৰ লগত মানে খেল হ'ব গাইজ, যেনেবা তেজপুৰ, গুৱাহাটী, এনেকৈ মানে ডিষ্ট্ৰিক্টৰ লগত খেল হ'ব। ডাঙৰকৈ পাতি আছে, চৰি গাইজ, পাতি আছে বোলে, বনাই আছে নতুনকৈ। আৰু গাইজ, বৰ্তমান আমি কলেজ ৰোডটো সোমাব ওলাইছোঁ। গাইজ, আমি প্ৰথমতে কলেজ গেটটো সোমাব লৈছোঁ, চতিয়া মহাবিদ্যালয়, কলেজ ৰোড, এইটো কলেজ ৰোড গাইজ। আৰু আজি চাগৈ মানে মেম্বাৰ বহুত হ'ব, ক্লিয়াৰ। আমাৰ ৰুম এইফালে আছে। আৰু গাইজ, এইখন আমাৰ খেলপথাৰ, মানে আমাৰ ৰুমটো এইফালে আছে গাইজ, এইফালে হাই ছেকেণ্ডেৰী। আৰু গাইজ, ইফালে দেখা পাইছে চতিয়া কলেজ বুলি লিখা আছে, চতিয়া মহাবিদ্যালয়। গণিতটো বহুত শর্মাতি হে, তুজে কো শর্ম কিউ আতি হে? তো গাইজ, মই গৈ আছোঁ এতিয়া হায়াৰ ছেকেণ্ডেৰী ৰুম ফালে, আৰু আপোনালোকক দেখাই আছোঁ, চাই থাকক আপোনালোকে, কণ্টিনিউ ব্লগটোত বনি থাকিব, ভাল লাগিব। আৰু গাইজ, কথা ক'ব মোৰ অকণ মানে লাজ লাজ নিচিনা লাগিছে, কিন্তু লাজ মই ইমানটো নকৰোঁ। হাই ছেকেণ্ডেৰী ৰুম ইফালে, ওপৰে তলে ৰুম আছে। গাইজ, এটা আমাৰ ৰুম। চব মুখ ঢাকি দিছে, একো নাই, মোক ইমান নুঠিলেও নাই চবেই। আৰু গাইজ, মোৰ দুটামান বন্ধু আছে, একদম লগ খুৱাই দিব চেষ্টা কৰোঁ। কেনা খবৰ, ভালনে চবৰে? নাম কৈ দিয়া, কাৰ তোমাৰ? ৰাজদীপ। ৰাজদীপ, আৰু তোমাৰ নাম? এই নাম দেৱ। দেৱ, অ'কে, তোমাৰ নাম? এই নাম কি তোমাৰ? অঁ, এইবাৰ বলবে। আৰু এইফালে আমি লাষ্ট বেঞ্চ, মানে কি আমাৰ আগত বহিব নিদিয়ে, সেইকাৰণে আমি লাষ্ট বেঞ্চ। আৰু এইফালে গাৰ্লছ পাৰ্টি, ইফালে বয়জ পাৰ্টি। আৰু এতিয়া আমাৰ ছাৰ আহিব, বহাব। ছাৰ যেতিয়া নাথাকে মানে পুৰা হাল্লা আৰু পুৰা, মানে কিন্তু গাৰ্লছবিলাকে উঠি নাযায় দেই, আমি বয়জবিলাকে উঠি গ'লগৈ, কিন্তু এইবাৰ গৈছে। আৰু গাইজ, এইটো ছেকেণ্ড ইয়াৰ ৰুম, ছেকেণ্ড ইয়াৰ ৰুম হয়নে? আৰু গাইজ, এই মেমে পঢ়াই আছে, আমি এইফালে মানে একো শুনা নাপায়, মানে মেমজনী মানে মাত্ৰ অকণ সৰু, সেইটো কাৰণে কিছুমানে চিন্তা কৰি আছে, কিছুমানে এইফালে কথা পাতি আছে, কিছুমানে আকৌ টোপনি গৈ আছে। এইফালে মেমে পঢ়াই আছে, মানে কাৰো ধ্যানে নাই, মানে এইফালে আকৌ মোবাইল চলাই আছে, ইয়া চব মানে নিজৰ নিজৰ কামত বিজি। এইফালে টোপনিয়ে গ'ল চাগে, এইটো টোপনিয়ে গ'ল চাগে,
আর এইফালে আগত মেমে বহে আছে, একো শুনা পোৱা নাই মানে গাইজ, সেইটো কাৰণে মানে। আৰু গাইজ আমাৰ এইফালে পিছফালে ছিট খালীয়ে আছে আৰু ষ্টুডেণ্ট অহাই নাই, এইফালে গাৰ্লছ খালী আছে, ইফালে বয়েজ খালী আছে, মানে আৰু পিলি আহিলেহে ভাল লাগিব। ঠিক আছে, আজিৰ ভিডিঅ'টো ইমান আছে, যদি ভিডিঅ'টো চাই পেলাই ভাল পাইছে তেনেহ'লে ছাবস্ক্ৰাইবটো কৰি দিব, আৰু ইয়াৰ পৰা অন কৰিছিলোঁ ভিডিঅ'টো, এটা খতম কৰিলে হয় নে নহয় সেইটো কোৱা, নকয় একো। হয় গাইছ, ইয়াৰ পৰা আৰম্ভ কৰিছিলোঁ ইয়াতে, মানে এইবাৰ ভিডিঅ'তে ইমানটোৱে, আৰু নেক্সট বাৰ আৰু ভালকৈ দেখাব চেষ্টা কৰিম। এইবাৰ মানে কি মানে কি গাইছ, মই প্ৰথমবাৰ আহিছোঁ নাই ইয়াত, ইমানটো গম নাপাওঁ, নেক্সট বাৰ ভালকৈ দেখাম, হয়নে নহয়। তো গাইছ আজিৰ ভিডিঅ'টো ইমানলৈ চাইছোঁ, যদি ভিডিঅ'টো চাই পেলাই ভাল পাইছে তেনেহ'লে ছাবস্ক্ৰাইবটো কৰি দিয়ক, কাৰণ বনাওঁতে বহুত কষ্ট লাগে না ভিডিঅ'বিলাক। আৰু গাইছ তাতে মই দাদা এজন লগ পালোঁ, তাৰো ইউটিউব চেনেল এটা আছে, ইউটিউব চেনেলৰ লিংক ডেছক্ৰিপশ্যনত দিয়া থাকিব, আৰু নামটো হৈছে নয়ন পুষ্পা ব্লগ নামেৰে চেনেলটো আছে, ডেছক্ৰিপশ্যন বক্স চেক কৰিব, তাত লিংকটো দিয়া থাকিব, আৰু চবে গৈ পেলাই এবাৰ চাবাগৈ, ছাবস্ক্ৰাইব কৰিবগৈ, ধন্যবাদ, ইয়াতেতো।